Hello guys, so moi ulalu aru sabule aru sai dikhi apunok dekhai dikim etia tolle koi moi bag to pack korbolisu aru tolle koi apuna pack pack kori dekhaisu. More almost হৈ গল ব্যাকপ্যাক কৰি আৰু ধুনিয়াকে বান্ধি ললো যাতে ফুলি না যায় আৰু জেনেকে বান্ধিছো খুলি খোৱাটো কথাই নাহে আৰু এতিয়া মোৰ ওপৰলে গৈ বস্তুখিনি লব আছে শীত আছে সবিতো থাকি হিলে সো মোৰ বস্তুখিনি অলমোষ্ট ওপৰটো পেক হৈ আছে লাইকে উলাই দিলে হ'ব তাৰ পিছত মই আপোনাক কৰি দেখাই আছো কি কৰো কি নকৰো সো চাই থাকিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব যদি আপোনালোকে নতুনকে চাই আছে Subscribe koi bole pahori ne jabo aru upor thoka bell icon to bajabole pahori ne jabo so almost hobol etia upor le koi polok ulai diu aru guys moi apo yapa jabo laisu to ya bani bhal lagi ne manu jane bol bhalte saha sa dile kotha patile so hetu so apol le ahilo humabo yate highway te ase rastat aru ya jabo so sai dekhibo apol ko dekhai dibi Ready, almost. We are tight. Chair Yes, so black coffee and Maggie ahi gol aru etia khailo aru bahut beshi bhuk lagise karon moi ati paulau de khana chilo aru bahut beshi gorom hoyse like khailo aru khai bini koi thikim sao ki hoy ki nai rasta te dekha jabo Sunglass more recently as lower boat. High slice, I don't know.
পাই ওলালো লগালোক আৰু লগৰজনী ৰেডি হৈ আছিলে ক'লে বৈ ওলাই যাওঁ আৰু এম জি এষ্ট্ৰখন আজি চলাম এয়া লগৰজনী এম জি এষ্ট্ৰ আৰু বহুত লেতেৰা হৈ আছে তাই থৈ দিছিলে চলোৱাই নাছিলে চ' মই আহিলোঁ কাৰণে যাবলৈ মন গ'ল চ' এতিয়া ওলাই যাম আৰু একদম জল্দি জল্দি আহি পিনি মই জাষ্ট বেগটো থ'লোঁ আৰু এতিয়া ওলাই যাম আজি মই স্কাৰ্ট লগাইছোঁ ড্ৰেছ কেনেকুৱা লাগিছে জনাব অথনি পাটো দেখিছে আগত আপোনাৰ আপডেট দি আছো চানলুক আছে সব আছে ইয়াত আৰু মানে ধুনীয়া গাড়ী এখন ল'ব পাৰি আৰু আমাৰ ইয়াতে এলেক্সা আছে এলেক্সা নহয় এইটো হেৰি কি আছিলে এষ্ট্ৰ এষ্ট্ৰ